মই ভয়তে আহোঁ যিয়েই হওঁ সেইবিলাক বাৰু মোৰ ভাল গুণ বেয়া গুণ পিছত হ'ব কিন্তু হে প্ৰভু আপুনিনো গৈ কি কাৰণত গৈ আপুনি এজন এনেকুৱা মানে নিজকে আপুনি ইণ্টেলেকচুৱেল আৰু খুব জ্ঞানী গুণী মা মানুহ বুলি কৈ নিজকে থকা মানুহজনে কি কাৰণত আপুনি গৈ ইউ ডি এফৰ ক'লা কোচাত উঠি আপুনি সাংসদ হ'বলৈ কিয় গ'ল আপুনি জানেনে গোটেই আপোনাৰ যি ছামথিং পাৰ্চেণ্ট অলপ পাৰ্চেণ্ট কিবা এটা যদি অসমীয়া মানুহৰ ভোট আছিল তাকো সেইদিনা আপুনি হেৰুৱাই থৈ আহিল আৰু ভালেই হ'ল সেই মানুহখিনিকো আমি আহ্বানেই কৰি আছিলোঁ যে আপোনালোক আমাৰ লগলৈ আহক এতিয়া আহি গ'ল মূৰত চবেই কথা পাতিলে মোক চবেই কৈ দিলে যে আমি আৰু চিন্তা নকৰিবা আমি বিজেপিৰ লগত আছোঁ মোদী ডাঙৰীয়াৰ লগত আছোঁ মামাৰ লগত আছোঁ তোমাৰ লগত আছোঁ গতিকে আমি অকণমান কিবা এটা আদৰ্শগত কথা পাবৰ কাৰণে আছিলোঁ কংগ্ৰেছত কিন্তু কংগ্ৰেছটো একেবাৰে জলাঞ্জলি দি দিলে আমি আমিনুল ডাঙৰীয়াৰ ঘৰত গৈ গতিকে এতিয়া নহ'ব আৰু তেওঁক চিনি পাই গ'লোঁ আমি আৰু কংগ্ৰেছ ইউ ডি এফৰ সম্ভৱত কি ক'ব অকণ কেইদিনমানৰ আগলৈ কওঁ অকণমান কিবা এটা ধৰি লওক মানে বন্ধুত্ব সুলভ কিবা এটা মোৰ ভাৱ আছিলে কিন্তু এতিয়াতো দেখিছোঁ দেখোন তেওঁলোকৰ বন্ধু বতৰৰ যোগ্য নাই আপোনালোকে চিন্তা কৰক প্ৰদ্যুৎ বৰদলৈ কথা আপোনালোকে বা বৌদ্ধিক সমাজে ক'ব বিচাৰে তেওঁ বোলে বিভিন্ন ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটিত পঢ়ি অহা তেখেত বোলে মানে খুব সচেতন ব্যক্তি এনেকুৱা ধৰণৰ কথাবিলাক কয় ময়ো ভাবিছিলোঁ হয় ঠিক আছে কিন্তু পৰহিটো দেখিলোঁ ৰাতি তেখেত গৈ ইউ ডি এফৰ কেণ্ডিডেট আমিনুল ইছলামৰ ঘৰত গৈ বিধায়ক নুৰুলোদা ডাঙৰীয়াৰ লগত গৈ গোপনে আলোচনা কৰি থাকোঁতে আপোনাৰতো গৈ মেডিয়াই পালে মিডিয়াই লগ পালে লগ পোৱাৰ পিছত সেই ৰাতিখন বোলে আশীৰ্বাদ ল'বলৈ গৈছে তাৰ তাত আৰু তেনেকুৱা ধৰণৰ কথা বতৰা আৰু এই মানুহজনৰ পৰা আমি কি আশা কৰিব পাৰিম কওকচোন মাত্ৰ ক্ষমতা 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 ইউ ডি এফ আৰু কংগ্ৰেছ টকাটো ইটো আৰু সিটো পিঠি কংগ্ৰেছৰ এই লক্ষ্য কি আপোনালোকে গম পাই গ'ল ইউ ডি এফৰ লক্ষ্যটো জানেই আপোনালোকে গতিকে আৰু এতিয়া আপোনালোক আমি সকলো একত্ৰিত হ'ব লাগে আপুনি সাংবাদিকেই হওক বা আমি অন্য যোনেই নহওক আমি এক হ'ব লাগে এক হৈ এটাই কথা ক'ব লাগে যে ভাৰতবৰ্ষত মোদীময় কৰিব লাগে মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী কৰিব লাগে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰক কাম কৰিবলৈ আমি আশীৰ্বাদ দিব লাগে মন্ত্ৰী পীয়ুষ হাজৰিকাক আৰু কাম কৰিবলৈ আমি সহায় কৰিব লাগে আৰু মোকো আপোনালোকে সকলোৱে মিলি নগাঁও লোকসভা সেৱা কৰিবলৈ সহায় কৰিব লাগে মূল্য বিধিটো মাজে সময়তো হৈ আছে এতিয়া নহয় আগতো হৈছে বা হৈ আছে কিন্তু আমাৰ চৰকাৰখনে বিজেপি চৰকাৰখনে মূল্য বিধি ৰোধ কৰিবলৈ চেষ্টা কৰিছে আৰু বহু কমি গ'ল এটা সময়ত যিটো আছিলে আজি সেইটো নাই কিন্তু আকৌ আমাৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ওপৰত আমাৰ বিশ্বাস আছে যে এই মূল্যবৃদ্ধি হ্ৰাস হ'ব আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত আমাৰ বিশ্বাস আছে যে তেখেতে হাৰে হিমজুৱে অসম আৰু অসমীয়াক ভাল পায় গতিকে মানুহক কষ্ট পোৱা ধৰণৰ কাম নকৰে অতি সোনকালে মূল্য বিধি কমিব